বিলখন আমি মানি লব নোৱাৰো, ইয়াৰ বাবে আমি প্ৰতিবাদ কৰিবই লাগিব। আমি এই বিলখনৰ আৰু প্ৰতিবাদ কৰিব লাগিব, তাৰ কাৰণে আমাৰ আন্দোলন আৰু তীব্ৰ হ'ব লাগিব। আমি এজন মেম্বাৰ ছিলেক্ট কৰিব লাগিব যোনে এই হাংগাৰ ষ্ট্ৰাইকটো কৰিবলৈ ৰেডি হয়, আৰু তেতিয়াহে এই আন্দোলনটো নিউজত ফ'কাছ পাব। নিউজত ফ'কাছ পোৱাটো বহুত দৰকাৰ, আৰু এই হাংগাৰ ষ্ট্ৰাইকটো কৰিবলৈ নমস্কাৰ। ষ্টুডিঅ'ত মই অৰ্পণ জ্যোতি বৰুৱা। জাতিধংসী বিধেয়কখনৰ প্ৰতিবাদত সমগ্ৰ অসমত দেখা দিছে এক উত্তপ্ত পৰিৱেশ। জাতিৰ নায়ক হিচাপে থিয় দিছে হিমাংশু প্ৰসাদ গগৈ। এই বিলখনৰ বিৰুদ্ধে সমগ্ৰ অসমৰ লগতে বৰ্তমান হিমাংশু প্ৰসাদ গগৈয়ে অমৰণ অনশনত বহিম বুলি প্ৰতিজ্ঞা কৰিছে। হয় অমৰণ অনশনত বহিম বুলি প্ৰতিজ্ঞা কৰিছে তেখেতে, হয় মণিৰাম দেৱান ভৱনত বৰ্তমান আমাৰ সাংবাদিক উপস্থিত হৈ আছে। আপোনালোকে দেখিব পাইছে এক্সক্লুচিভ লাইভ কেৱল আমাৰ টিভিত। হয় বৰ্তমান আপোনালোকে দেখা পাইছে হিমাংশু প্ৰসাদ গগৈৰ অমৰণ অনশন। তেখেতৰ লগত সমগ্ৰ অসমবাসী থিয় দিছোঁ বুলি কৈছে, আৰু তেখেতে প্ৰতিজ্ঞা কৰিছে যেতিয়ালৈকে এই বিলখনৰ বিৰোধিতাৰ সকলো মানুহ ওলাই নাহে, তেখেতে এনেকৈ অমৰণ অনশনত এটোপাল পানী এটোপাল ভাত নোখোৱাকৈ তেনেকৈ সমগ্ৰ অসমবাসীৰ কাৰণে তই খাতি খোৱা বৰৰ বাহুৰ বল দেখা নাই। এই হাই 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 হাই, আজি মানুহৰ দাম কমি ঢেকীয়াৰ দাম বাঢ়ি যায়। আজি মানুহৰ দাম কমি ঢেকীয়াৰ দাম বাঢ়ি যায়। সবি চৰ্চাও মেছে এক বাত উভৰ কৰকে আতি হে, हर किसी का यही सुझाव आता है, नागरिकों की तरफ से भी यही सुझाव आता है कि लॉकडाउन को बढ़ाया जाए। कई राज्य तो पहले से ही ভগৱানে চকু মেলি চালেও উপায়, মুৰ্গীজনীয়ে এই কণীটো পাৰিলে, তই এইটোকে খাই দিনটো পাৰ কৰ, ৰাতিলৈ মই কিবা এটা কৰিম আৰু। মই দিনটো এইটোকে খাই কটাব নোৱাৰো। ঐ কেলে নোৱাৰিবি, আমাৰ জাতীয় নায়কজনে দেখোন আমাৰ জাতিৰ কাৰণে দুমাহলৈকে একো নেখোৱাকে আছে। বলচোন তই তেওঁক চাই পেলাই তেওঁৰ দৰে কাম কৰিবলৈ তেওঁৰ দৰে হবলৈ যত্ন কৰিবি। এতিয়া মই আপোনাক যিটো বাতৰি পৰিৱেশন কৰিবলৈ ওলাইছো, হয়তো শুনাৰ লগে লগে আপোনাৰ গাৰ নোম ডাল ডালকৈ চিঞৰি উঠিব। সমগ্ৰ বিশ্বই কৰোণা ভাইৰাছ সমগ্ৰ দেশবাসীক উদ্দেশ্যি ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে কলে লকডাউন বৃদ্ধিৰ সিদ্ধান্ত। হয় লকডাউন বৃদ্ধিৰ সিদ্ধান্ত জনাইছে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। বৰ্তমান ভাৰতৰ পৰিস্থিতি অতি ভয়াৱহ বুলি জানিবলৈ দিছে। ভাৰতৰ পৰিস্থিতি অতি ভয়াৱহ, এটা গাৰ নোম চিঞৰি উঠা ঘটনা। হয় ভাৰতৰ পৰিস্থিতি আছে হিমাংশু গগৈৰ অনশন কাৰ্যসূচী। হয় যেতিয়া সমগ্ৰ পৃথিৱীত কৰোণা আতংকই গ্ৰাস কৰিছে আৰু সমগ্ৰ পৃথিৱীৰ লগতে ভাৰতবৰ্ষতো মানি চলা হৈছে লকডাউন, ইয়াৰ মাজতো অনশন চলাই নিছে হিমাংশু গগৈয়ে। আজি 30 দিনত ভৰি দিলে হিমাংশু গগৈ এই অনশন কাৰ্যসূচীয়ে, আৰু দুখৰ বিষয় যে তেওঁৰ কাষত আজি তেওঁৰ খবৰ লওঁতা কোনো নাই। চাওঁ আহক আমাৰ এই বিশেষ প্ৰতিবেদন।